হেল্ল' ফ্ৰেণ্ড, সেউজীৰ চেনেললৈ স্বাগতম জনাইছোঁ আপোনালোকক। আপোনালোক নিশ্চয় ভালেৰে আছে, নহয়নে? বাৰু ভালেৰে থকাটোৱে লাগে। ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ আপোনালোক সকলোটি ভালেৰে থাকক। আজি মই মোৰ এই চেনেলটোলৈ এই গোলাপ ফুল দেখুৱাবলৈ লৈছোঁ। আপোনালোকে কেনেকুৱা পায় চাবচোন। গোলাপ ফুল দেখুৱাওঁ। গোলাপ ফুল হৈছে ফুলৰ ৰাণী, নহয়নে বাৰু? এই গোলাপ ফুলজোপা এয়া মাটিতে লগোৱা হৈ আছে, ডাঙৰ হৈছে, ফুলিছে। এয়া দেখিছে নহয়, ধুনীয়াকৈ ফুলিছে, ফলিও মেলিছে ঢেৰ। আজি বহুত বতাহ আহিছে আৰু ৰ'দো দিছে বহুত। চাওকচোন, ডাঙৰ হৈছে গোলাপ ফুলজোপা আৰু এয়া এপহীয়া পাতৰ, মাটিতে লগোৱা আছে, পুলি ওলাইছে। ইয়াৰ মানে পাহিকেইটা একদম পাতল পাতল, এপাহি এপাহি, আৰু ইয়াও মাটিত ৰোৱা হৈছে আৰু ইয়াক পুলি দেখিছে, পোকেও খাইছে পাতবোৰ। ইয়াৰ চাওকচোন, এইবোৰ ফুলি মৰহি গৈছে। এইজোপা দেখিছে কেনেকৈ বনো ওলাইছে আৰু ইয়াত থোপা থোপাকৈ ফুলিছে। বৰষুণ পৰিছিলে আগতে, সেই তেতিয়া মানে বেয়া হৈ গৈছে। এইজোপাও মানে বেলেগ জাতৰ গোলাপ ফুল, কেইবা জাতৰো আছে। আপোনালোকে কেনেকুৱা দেখিছে? যেতিয়া ফুলে থোপাকেইটা বহুত ডাঙৰকৈ ফুলে। এইটো এটা জাত বেলেগ দেখিছেনে? এইটো অলপ গুলপীয়া আৰু পাতকেইটা একদম তললৈ মানে মোচৰা খোৱা নিচিনা। চাওকচোন ধুনীয়াকৈ ইয়াৰ পুলিটোৱে কিমান ধুনীয়া লাগিছে। আৰু ইয়াৰ ফুলি আছে, এইবোৰ চব মাটিতে লগোৱা হৈছে। এইটো একেবাৰে গুলপীয়া, চাওকচোন এইটো একেবাৰে গুলপীয়া। ইয়াত মোৰ সাৰ যাব বুলিবলৈ অকল গোবৰেই দিওঁ, আৰু আগতে একেবাৰে হোৱাই নাছিলে। বৰষুণ যেতিয়া অলপমান বৰষুণ পৰিলে তেতিয়াহে এইবোৰ কলিয়াবলৈ ধৰিছে, কুঁহিপাত মেলিছে, নহ'লে আগতে একেবাৰে লঠৰা হৈ আছিলে পাতবোৰ। আৰু এইজোপা এইজোপা বৰ এটা সুবিধা হোৱা নাই বাৰু, তেওঁ আপোনালোকক দেখুৱাইছোঁ গছকেইজোপাকে। চাওকচোন এইজোপা পাতল গুলপীয়া কেনেকুৱা দেখিছে আপোনালোকে। পাতল গুলপীয়া, এইটো চুলে বাহিৰটো সৰিয়ে পৰে, চুবই নোৱাৰি। তিনিপাহিমান ফুলিছে ফুল এইজোপা, পাইপেৰে পানী দিবলগীয়া হয়, বৰষুণ নপৰি। এদিন বৰষুণ পৰোঁতে বাৰু এয়া হেৰি হৈছে, উলিয়াইছে বাৰু অলপ, কোমলীয়া পাতো মেলিছে। এইবোৰ বহুত ফুলিছিলে, এয়া দেখিছে নহয়, চব মৰহি গ'ল। ফ্ৰেণ্ডসকল, ৰঙা গোলাপৰ পাহি, ৰঙা গোলাপৰ পাহি পিচি এল'ভেৰাৰ লগত এই গালত সানিব লাগে। গালত যদি সানে, গালৰ মানে যিবিলাক কিছুমান ক'লা স্পট পৰে নহয়, সেইবিলাক মানে ভাল হয়। এদিন ঘঁহিলে নহয় আৰু, তেনেকৈ মানে ঘঁহি থাকিব লাগে। ঘঁহি থাকিলে মানে পাছত এই স্পটবিলাক মানে ভাল হৈ যায়, ক'লা দাগবিলাক ভাল হৈ যায়, সেইটো মানে বহুত ভাল। আৰু সৰু ল'ৰা ছোৱালী যেতিয়া গা ধুৱায়, গা ধুৱালে মানে তেতিয়া এই গোলাপৰ পাহি দি পিনে হাতে মোহাৰি তাৰ ৰসটো পানীতে উলিয়াই লৈ এয়াই গা ধুৱাবচোন। সৰু ল'ৰা ছোৱালী গাবিলাক কোমল হয় আৰু এটা সুগন্ধি ওলাই থাকে গাত, গা নুগুন্ধায়, বহুত ভাল। আৰু এই ৰঙা গোলাপৰ পাহি গুৰ পগাই পিনি ৰঙা গোলাপৰ পাহিটো মানে তাতে হেৰি সিজাই লৈ গুৰৰ লগত যেনেকৈ আমি পকা মিঠৈ বনাওঁ তেনেকৈয়ে বনাই পিনি আমি মানে গোলাপ জাম বনাব পাৰি, সেইটো চাহৰ লগত খাব পাৰি। তেনেকৈ বনাই আপোনালোকে চাব পাৰে। আৰু এয়া এতিয়া মই দেখুৱাই আছোঁ গোলাপ ফুলৰ বিষয়ে। সৰুকৈ এখন গোলাপ ফুলৰ বাগান থাকিলেও ভাল লাগে, নহয়নে? ঘৰখনত এখন ফুলৰ বাগিচা থাকিলে মনবোৰ ভাল লাগি থাকে, গোলাপ ফুলবোৰ দেখিলে এনেও ভাল লাগে। আৰু এইবিলাক মই টাবত চাওকচোন, টাবতে লগাই ৰাখিছোঁ, এনেকৈ থোপা থোপাকৈ ফুলিছে, ভাল লাগিছে, দেখিয়ে ভাল লাগে গোলাপ ফুলবিলাক থোপা থোপাই ফুলিলে মানে বৰ ধুনীয়া দেখি। আৰু এয়া মাটিটো আছে আৰু টাবতো আছে, এনেকৈ ফুলিছে, কিছুমান ফুলা নাই।
আপোনালোকে চাকছোন কেনেকুৱা দেখে। এইবিলাক গোলাপ মানে এই পাতল গুলপীয়া পাতবিলাক হেঙা হেঙকৈ ডাঙৰ ডাঙৰকৈ ফুলে থকা সময়তো আপোনালোকে নিশ্চয় ভাল দেখিছে। গোলাপ মানে বহুত কিবাবিধৰো আছে, আৰু এই পাহি চাওকচোন, এই পাহি অকলশৰীয়াকৈ ফুলিছিলে, ডাঙৰ জাতৰ গোলাপ, কিন্তু আমাৰ মানে ইয়াত ডাঙৰ নহ'ল আৰু, সৰুহে হ'ল, কিন্তু বহুত ডাঙৰ ডাঙৰ গোলাপৰ জাত হ'ল। আজি মোৰ এই সেউজী চেনেলটো আপোনালোকক এই গোলাপ ফুল দেখুৱালোঁ, কেনেকুৱা দেখিলে আপোনালোকে কমেণ্টত জনাব, আৰু লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্রাইব কৰিব। আজিলৈ মই এই চেনেলটোৰ পৰা বিদায় মাগিছোঁ, বাই।